কলিয়াবৰৰ মিছাত ফুটবলৰ মহাৰণ। গজেন্দ্ৰনাথ বৰুৱা আৰু পুলিনা বৰুৱা সোঁৱৰণে ফুটবল সমাপ্ত। কালিভেটি শ্বাইনিং ষ্টাৰ চেম্পিয়ন। নগাঁও জিলাৰ কলিয়াবৰৰ মিছা আঞ্চলিক মিলন সংঘৰ সৌজন্যত মিছা হাইস্কুল খেলপথাৰত দেওবাৰে সামৰণি পৰিল অষ্টম সংখ্যক গজেন্দ্ৰনাথ বৰুৱা আৰু পুলিনা বৰুৱা সোঁৱৰণে চলন্ত ট্ৰফি ফুটবল প্ৰতিযোগিতা। এই প্ৰতিযোগিতাৰ চূড়ান্ত মেচত কাৰ্বি আংলঙৰ কালিভেটি শ্বাইনিং ষ্টাৰ ফুটবল ক্লাবে বিজয়ী খিতাপ অৰ্জন কৰিছে। দেওবাৰৰ ফাইনেলত কালিভেটি শ্বাইনিং ষ্টাৰ এফ চিয়ে ওদালগুৰি ইউনাইটেড ফুটবল ক্লাবক 2-1 পৰাজিত কৰে। খেলখনত কালিভেটি শ্বাইনিং ষ্টাৰৰ হৈ হেনৰী এণ্ডে 2 আৰু আইচাং চুচাঙে 1 গ'ল দিয়াৰ বিপৰীতে ওদালগুৰি ইউনাইটেড এফ চিৰ হৈ বীৰখাদাও দৈমাৰীয়ে একমাত্ৰ গ'লটো দিয়ে। ফাইনেল খেলখন পৰিচালনা কৰাত ৰেফাৰী জিতু বসুমতাৰীক সহায় কৰে অজয় খাকলাৰী, বেদান্ত শইকীয়া আৰু নিপেন মুদৈয়ে। দেওবাৰে খেলৰ অন্তত ৰাজচক্ৰ বিষয়া ৰাজনিশান শৰ্মা, বিশিষ্ট সমাজকৰ্মী ডাক্তৰ প্ৰাণজিৎ প্ৰাণ বৰুৱা, মণিমাধৱ মহন্ত, ৰাজশেখৰ দত্ত, জিতেন বৰুৱা, ৰিপেন শৰ্মা, কুসুম ডেকা আদি উপস্থিত থাকি বিভিন্ন বঁটাসমূহ বিতৰণ কৰে। খেলৰ আৰম্ভণিতে অতিথিসকলক খেলুৱৈসকলৰ সৈতে চিনাকি কৰি দিয়া হয়। মিছা আঞ্চলিক মিলন সংঘৰ প্ৰচাৰ সম্পাদক পুলকজ্যোতি হাজৰিকাই জনোৱা মতে কালিভেটিৰ কবিৰাজ সিঙে শ্ৰেষ্ঠ খেলুৱৈ বঁটা লাভ কৰে। দেৱজ্যোতি গোস্বামীৰ সহযোগত দীপশিখা বৰা হাজৰিকাৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।